সকলে স্বাগত আমাৰ ষ্টুডিঅত। মই পাপৰি। ব্ৰেকিং নিউজ। ইউপিএসসির মূল পরীক্ষার ফলাফল ঘোষণা। ইউপিএসসিত অসমৰ পাঁচগৰাকীয়ে স্থান লাভ কৰিছে। 172 নম্বৰ স্থানত আছে অভিজ্ঞান হাজৰিকা, 230 নম্বৰ স্থানত আছে ৰিকি লহকৰ প্ৰধান, 320 নম্বৰ স্থানত আছে ঈশ্বৰী ডেকা, 552 নম্বৰ স্থানত আছে ভাস্বত শইকীয়া, 992 নম্বৰ স্থানত আছে কল্লোল হাজৰিকা। ইউপিএসসির প্ৰথম স্থানত আদিত্য শ্ৰীবাস্তৱ, ইউপিএসসির দ্বিতীয় স্থানত আছে অনিমেষ প্ৰধান। পুনৰ এবাৰ কৈছো যে ইউপিএসসির মূল পরীক্ষার ফলাফল ঘোষণা কৰা হৈছে। ইউপিএসসিত অসমৰ পাঁচগৰাকীয়ে স্থান লাভ কৰিছে। 172 নং স্থানত আছে অভিজ্ঞান হাজৰিকা, 230 নং স্থানত আছে ৰিকি লহকৰ প্ৰধান, 320 নং স্থানত আছে ঈশ্বৰী ডেকা, 552 নং স্থানত আছে ভাস্বত শইকীয়া, 992 নম্বৰ স্থানত আছে কল্লোল হাজৰিকা। ইউপিএসসির প্ৰথম স্থানত আদিত্য শ্ৰীবাস্তৱ, ইউপিএসসির দ্বিতীয় স্থানত আছে অনিমেষ প্ৰধান। নামদাঙত উগ্রপন্থীর এম্বুশ, তিনিচুকীয়া অরুণাচল সীমান্তত উগ্রপন্থীর এম্বুশ। ইতিমধ্যে মার্ঘেরিটার নামদাঙত এই ভয়ঙ্কর গুলিয়াগুলির পাছতে আসাম রাইফলসর উপর উগ্রপন্থী আক্রমণ করার পিছতে এই গোটেই দায়িত্ব স্বীকার করেছে আলফা স্বাধীনে। গ্রেনেড, রকেট, লঞ্চারে আক্রমণ করে উগ্রপন্থীয়ে। চাংলাং জেলার নামদাং গেটর ওসরতে এই আক্রমণের ঘটনা সংঘটিত হয়েছে। মার্ঘেরিটা চাংলাং পথত উগ্রপন্থী এম্বুশ করে, প্রায় দেড় ঘন্টা দুই পক্ষের মাজত সেই সংঘর্ষ চলে। ইতিমধ্যে আমি কইছোঁ যে এই দায়িত্ব অর্থাৎ এম্বুশের দায়িত্ব স্বীকার করেছে আলফা স্বাধীনে। নামদাঙত আলফা স্বাধীনের অপারেশন প্রতিশোধ, এম্বুশত আসাম রাইফলসর কেবাখনো বাহন ক্ষতি হওয়ার দাবি জানাইছে, কেবাজনো সেনা জওয়ান আহত হওয়ার দাবি জানাইছে আলফা স্বাধীনে। আসাম রাইফলসর কনভয়ত ভয়ঙ্কর আক্রমণের ঘটনা, 13 নং আসাম রাইফলসর তিনিখন বাহনত আক্রমণ, উগ্রপন্থীর দশজনীয়া দলে চলালে আক্রমণ। আসাম রাইফলসর বাহনলে দুটা আরপিজি নিক্ষেপ করা হয়েছে। আসাম রাইফলসলৈ উগ্রপন্থীর চারিটা গ্রেনেড নিক্ষেপ করা হয়েছে। গ্রেনেড নিক্ষেপর পিছতে উগ্রপন্থীয়ে ধারাহার গুলিবর্ষণ করেছে। উগ্রপন্থীর আক্রমণত আহত হয়েছে আসাম রাইফলসর এজন জওয়ান। সেনার হেলিকপ্টারে চলিছে উদ্ধার অভিযান। গুরুতরভাবে আহত জওয়ানজনক হেলিকপ্টারে উদ্ধার করা হয়েছে। আহত জওয়ানজনক প্রেরণ করা হয়েছে হাসপাতাললে। উগ্রপন্থীর এম্বুশের পিছতে অঞ্চলটোত কটকটিয়া নিরাপত্তা ব্যবস্থা গড়ি তোলা হয়েছে। বৃহৎ দলে ইতিমধ্যে অঞ্চলটো ঘেরি ধরেছে। ঘটনাস্থলীত উপস্থিত হয়েছে তিনিচুকীয়ার আরক্ষী অধীক্ষক। উগ্রপন্থীর বিরুদ্ধে সেনা আসাম রাইফলসে অভিযান অব্যাহত রাখিছে। উগ্রপন্থীর আক্রমণের পিছতে রাইজ আতঙ্কিত হয়ে পড়েছে। এক আমি কৈছোঁ যে ভয়ঙ্কর এম্বুশ নামদাঙত উগ্রপন্থীর এম্বুশ, আর তাকে লৈ ইতিমধ্যে মুখ্যমন্ত্রীগৰাকীয়েও ভাষ্য দিছে, প্রতিক্রিয়া দিছে, সেয়া আমি শুনাম। কিন্তু তার পূর্বে পুনৰ কৈছোঁ যে হেলিকপ্টারে ইতিমধ্যে উদ্ধার অভিযান আরম্ভ করেছে। তাত সেনা অর্ধসামরিক বাহিনীয়ে ঘেরি ধরেছে সমগ্র অঞ্চলটো, আর বিশেষ তাত যখন লোক আছে, সীমান্ত এটা অঞ্চল, গতি সেই লোকসকল আতঙ্কিত হয়ে পড়েছে। হঠাৎ আলফা স্বাধীনে এম্বুশ করেছে, আর ইতিমধ্যে সেই এম্বুশের দায়িত্ব স্বীকার করেছে আলফা স্বাধীনে। 13 নং আসাম রাইফলসর তিনিখনক বাহনত আক্রমণ করেছে, এজন জওয়ান আহত হয়েছে। ইফালে আলফা স্বাধীনে দাবি করেছে যে এজন নহয় বহু জন আহত হয়েছে। উগ্রপন্থীর দশজনীয়া এটা দলে আক্রমণ চলাইছে। নামদাঙত এই ঘটনা সংঘটিত হয়েছে। আসাম রাইফলসর বাহনলে দুটা আরপিজি নিক্ষেপ করেছে। আহত হয়েছে আসাম রাইফলসর জওয়ান উগ্রপন্থীর আক্রমণত। আর এই কথা ইতিমধ্যে দাবি করেছে আলফা স্বাধীনে যে এজন নহয় বহু কেজন আঘাতপ্রাপ্ত হয়েছে, আহত হয়েছে, যথেষ্ট ক্ষয়ক্ষতি হয়েছে। মার্ঘেরিটার পরে আসলাম, চাংলাং যাম বলে এটা ইয়াতে কৈছে মানুষ বোলে বোমা ফুটিছে, গুলি বারুদ আছে, তো আমি ইয়াত রখাই দিছি গাড়ি। তারপর যাতে তো বোম ফুটি আছে, পুরোটা ডুমডাং ডুমডাং ফুটি আছে, ফাইরিং বে হয়ে আছে। তারপর আমি ইয়াত রখি গেছো। তারপর বোম ফুটা ফুটার লগে খুঁজি বলে ইয়াতে আধা রখিছিলে। ইয়াতে ফোন করার পাছত কেছে একটা লাগিলে, একটা মেজরক লাগিছে কেছে, এটা মেজরটা লই গেল। তারপর আমি ইয়াত দুটার লগে রখি আছো। এটা তো আওয়াজ তো শোনাই নাই। এটা রাতেপা কিমান সময় পড়া? রাতেপা 4-8 হয়েছে না, ইমান বাজির পড়া শুরু। তারপর আমাকে ইয়াত রখাই দিছে খুঁজব লাগে। এটা আমি ইয়াত রখি গেলো, বাজার খুঁজি দাঁড়িয়ে আছে, কোথায় টানি গেছি গাড়ি তুমি বলে পাই তুমি। এটা তো এটা তো আওয়াজ তো শোনা নাই, এখন তো খুব বোম ফুটিছে। की गाड़ी थी और लॉजिस्टिक्स कैरी कर रही थी मोस्टली, तो एक गाड़ी में तो ज्यादा गोली लगी जो बीच में फंस गई थी। एक आदमी इंजर हुआ है, उसको ऑलरेडी इवैक्यूएट कर दिया गया है, अभी स्टेबल कंडीशन है। और हमें ऊपर जाके एम्बुश पॉइंट्स मिले हैं, जहाँ पे हमें खाली खोके सब भी मिला है। तो ये लोगों ने काफी प्लानिंग करके किया हुआ ये सब। अच्छा, कौन किया है ऐसा, कुछ जानकारी है? अभी इसका श्योरिटी नहीं है हमको भी, लेकिन हम सस्पेक्ट कर रहे हैं कि उल्फा एन एस हो सकता है। पब्लिक को इंजर हुआ है? पब्लिक को इंजर नहीं हुआ, खाली आर्मी ही थी। आर्मी का भी एक ही बंदा इंजर हुआ है बस। खाली तीन था ना? हाँ।
हाँ गाड़ी तीन था पर एक ही इंजरी हुई है बस, और बाकी ये जो गाड़ी आप पीछे खड़ी हैं आपको दिख रही हैं आर्मी के ट्रक जो हैं वही गाड़ी थी, उसी में फायरिंग हुआ है और एक ही आदमी इंजरी है, तो इंजरी कुछ खास नहीं हुआ है। শদিয়াৰ পৰা ধুবুৰীলৈ কেৱল শান্তি আছে, সীমান্তত হ'ব পাৰে এইবোৰ, কিন্তু অসমৰ ভিতৰত একো নহয়, এনেধৰণে ক'লে, প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে মুখ্যমন্ত্ৰী। সীমান্ততে হ'ব, অসমৰ ভিতৰত একো নহয়, অসমৰ ভিতৰত একো ছিষ্টেম নাই, বাহিৰত ক'ত কি কি হৈ থাকে মোৰ কথা নাই, শদিয়াৰ পৰা ধুবুৰীলৈ একো নাই মুঠতে, শান্তি। সীমান্ততে হ'ব, অসমৰ ভিতৰত একো নহয়, অসমৰ ভিতৰত একো ছিষ্টেম নাই, বাহিৰত ক'ত কি কি হৈ থাকে মোৰ কথা নাই, শদিয়াৰ পৰা ধুবুৰীলৈ একো নাই মুঠতে। লোকসভা নিৰ্বাচনৰ পিছত একেলগে সম্প্ৰসাৰণ নহয় মন্ত্ৰীসভা, লাহে লাহে সম্প্ৰসাৰণ হ'ব ৰাজ্যৰ মন্ত্ৰীসভা। নতুন ৰূপত মন্ত্ৰীসভা সম্প্ৰসাৰণৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে। 2026ৰ বাবে টীম গঠন কৰা হ'ব, খালী হ'ব পৰিমল শুক্লবৈদ্যৰ পদবী, বৰ্তমান খালী হৈ আছে আৰু দুটা পদ। নির্বাচনের ঠিক পিছতে নহয়, লাহে লাহে মন্ত্রীসভার সম্পূর্ণ একটা নতুন রূপ এটা দিবর কারণে আমি যত্ন করি, যাতে বাদর কথা নহয়, এতিয়া পরিমল শুক্লবৈদ্য ইলেকশন উঠিছে, দুজন আসন আগর প্রায় খালি হয়ে আছে, গতি 26ৰ ইলেকশনের আগত বহুত কাম করবলগী আছে, গতি টিম এটা লাগিব। রাহুল গান্ধী প্রিয়াঙ্কা গান্ধীক আমূল বেবী আখ্যা দিলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। রাহুল প্রিয়াঙ্কাক আমূল ক্যাম্পেইনত হে সাজে বলে কটাক্ষ করলে, প্রিয়াঙ্কা গান্ধীক সাবলে যাওয়াতক মানু কাজিরঙালৈ বাঘগড় সাবলে যাব বলে তীব্র কটাক্ষ করলে মুখ্যমন্ত্রীগী। একোতো নাই, কোনোবা 2-3 হাজাৰ মানুহ ওলাইছে, মই গম পোৱা মতে একো নাই, এইবিলাক প্রিয়ঙ্কা গান্ধীক চাব কোন আহিব, তাতকৈ মানুহ কাজিরঙাত যাব, বাঘগড় চাব, বেশি বেশি সময়তো বেশি উপযোগী হব, গান্ধী ফ্যামিলিক চাই লাভ আছে নেকি, আমূল বেবি হয় এইবিলাক, হয় নহয়, দেখিলে লাগে যেন আমূল ক্যাম্পেইনটোতে হলুক সাজে, গতি আমূল বেবি, এইবিলাক আমূল বেবিক চাব যাওয়াতে কাজিরঙাত গড় চাওকগৈ বেশি লাভ হব। সাংসদ গৌরব গগৈকো তীব্র সমালোচনা করলে মুখ্যমন্ত্রীয়ে। গৌরব গগৈ বহুত ডাঙৰ ভুল করেছে, রাম মন্দিৰৰ প্রাণ প্রতিষ্ঠার দিনা গৌরবে নাটক করেছে, কিছুমানে কব খোঁজে গৌরব গগৈ সরব সাংসদ, গৌরবর সমর্থনত কোৱা সকলক চ্যালেঞ্জ মুখ্যমন্ত্রী। সংসদত কলিয়াবরক লৈ কেতিয়াবা এটা শব্দ কৈ পাইছেনে? যোৰহাট মাজুলী হৈ গৌরবে কেতিয়া কিবা কৈছেনে? রাহুল গান্ধীক জিন্দাবাদ কবলে আমাক সরব সাংসদ নালাগে, অসমৰ সমস্যার কথা কব পৰা সাংসদহে লাগে। গৌরব হৈছে গান্ধী পৰিয়ালৰ মুখপাত্র, গান্ধী পৰিয়ালৰ প্ৰভুভক্ত, 10 বছৰে অসমৰ এটা কথাও সংসদত কৈ নাপালে, কেৱল মণিপুৰৰ কথা কৈ থাকিলে। তেওঁ মণিপুৰৰ জোঁৱাই নে তেওঁ নাতিনী? গৌরব গগৈয়ে বহুত ডাঙৰ ভুল কৰিছে, ৰাম মন্দিৰৰ দিনাখন তেওঁ যিখন নাটক কৰিলে অসমত, তেওঁ কলিয়াবৰৰ MP আছিলে, কিছুমান মানুহে কব খোজে যে গৌরব গগৈ সৰব সংসদ আছিলে, এটা কথা মোক কোনোবাই দেখাই দিয়ক, সেই ব্যক্তিসকলক মই তেওঁলোকক চেলেঞ্জ কৰিম যে সংসদত তেওঁ কলিয়াবৰ সমষ্টিৰ হৈ এটা শব্দও কেতিয়াবা কৈছে নেকি, তেওঁ যোৰহাটৰ হৈ এটা শব্দও তেওঁ কেতিয়াবা কৈছে নেকি, তেওঁ মাজুলীৰ হৈ এটা শব্দও কেতিয়াবা সংসদত কৈছে নেকি? ৰাহুল গান্ধী জিন্দাবাদ কবৰ কাৰণে আমাক সৰব সংসদ নালাগে, অসমৰ সমস্যাৰ কথা কব পৰা সংসদ লাগে। গৌৰৱ হৈছে গান্ধী পৰিয়ালৰ এজন মুখপাত্ৰ, গান্ধী পৰিয়ালৰ প্ৰভুভক্ত এজন ব্যক্তি, অসমৰ ৰাইজৰ কথা 10 বছৰ সংসদত এটা শব্দও কোৱা নাই। মুখ্যমন্ত্ৰী হিচাপে কেতিয়াবা সংসদত মানুহে কথা ক'লে আমি সাহস পাওঁ, আমাৰ কাম কাজবিলাক সহজ হৈ যায়, তেওঁতো আজিলৈকে একো কথা নোকোৱা নাই অসমৰ, সংসদত গ'লে খালী মণিপুৰ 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 কৰি থাকে। আৰে তেওঁ মণিপুৰৰ জোঁৱাই নে মণিপুৰৰ নাতিনী যে দিনে ৰাতিয়ে মণিপুৰ মণিপুৰ কৈ থাকে, আৰু আমাৰ ইয়াৰ কিছুমানে কৈ থাকে নহয় নহয় তেওঁ বহুত কথা ক'লে, এনেকে কৈ কৈ আমি অসমখনত আমি সদায় পিছপৰি আছো। শক্তিপীঠ কামাখ্যাত অনন্ত আম্বানী উপস্থিত হৈছে, মা কামাখ্যাৰ আশীষ ললে অনন্ত আম্বানীয়ে। ভাৰতৰ সকলোতকৈ ধনী ব্যক্তি মুকেশ আম্বানীৰ পুত্ৰ অনন্ত আম্বানী। নৱৰাত্ৰিত মা কামাখ্যাৰ আশীষ ললে অনন্ত আম্বানীয়ে। নৱৰাত্ৰিত অষ্টমী পূজাত মা কামাখ্যাৰ পূজা অৰ্চনা কৰিলে অনন্ত আম্বানীয়ে। অষ্টমী পূজা উপলক্ষে দেৱীৰ চৰণত সেৱা জনোৱাৰ লগতে ছাগলী আৰু পাৰ চৰাইও এৰি দিয়ে। জুলাইত ৰাধিকা মাৰ্চেণ্টৰ সৈতে বিবাহ মাহত আবদ্ধ হ'ব অনন্ত আম্বানী। ইতিমধ্যে তিনিদিনীয়াকৈ মহাধুমধামেৰে প্ৰাগ বিবাহ অনুষ্ঠান হৈ গৈছে। বিবাহৰ পূৰ্বে নৱৰাত্ৰি পূজাৰ অষ্টমী দিনা বিশ্বখ্যাত শক্তিপীঠ নীলাচল পাহাৰত থকা মা কামাখ্যা মন্দিৰত আশীষ ললে অনন্ত আম্বানী।
মা কামাখ্যার আশীষ বোলে নবরাত্রি চলি আছে, নবরাত্রি চলি থাকার অষ্টমী পূজার দিন আহি উপস্থিত হয়েছে সেই শক্তিপীঠ কামাখ্যা। তার কোয়া হয় যে মা কামাখ্যার শক্তি অনন্য আর ক্ষেত্রত আশীর্বাদ লবর সকলে বিচার ইয়ালে যখন লোক আহে। কিন্তু অনন্ত আম্বানী এবার তার উদ্দেশ্যই মা কামাখ্যা ধামত আহি উপস্থিত হয়েছেহি আর নবরাত্রি উপলক্ষে ছাগলী এড়ি দিছে, পাৰ চৰাই এড়ি দিছে আর ধনার্থ ব্যক্তি অনন্ত আম্বানী কিছু বিজুজ আমি খবর আরো আছে সমাবিরতি। Text headlines আগবঢ়াইছে এভরিডে মশালা। গন্ধ রং আর সোয়াদ খাটি এভরিডে দিয়ে আহারর জুটি। এভরিডে স্পাইসেস 100% টেস্ট, এভরিডে স্পাইসেস বেস্ট। মনত রাখিব ভাল করে হব লাগিব আর এভরিডে মশালা টেস্টি হব ভোজন। এভরিডে স্পাইসেস 100% টেস্ট, এভরিডে স্পাইসেস বেস্ট। সুগন্ধ রং আর সোয়াদ খাটি এভরিডে জিভাত দিয়ে আসল জুটি। এভরিডে স্পাইসেস 100% টেস্ট। টেক্সট হেডলাইনস আগবঢ়াইছে এভরিডে স্পাইসেস। ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। আগতে যদি পরিয়াল বিজেপি সরকারের কথা শুনা হয়েছে, বিজেপি সরকার কথা শুনি আছে, মানে বিজেপি প্রার্থী কোন জানে নে? মই বর্তমান মিসামারি আছো। ইতিয়া বিজেপি প্রার্থী গড়াকি আপনি চিনি পায় নে না পায়? পাও, চিনি পায়। মানে বিজেপি প্রার্থী গড়াকি জয়ী হব বলে আপনি ভাবে? হয়। আপনি কি কব, উন্নয়ন হয়েছে নাই? উন্নয়ন হয়েছে, বহুত উন্নয়ন হয়েছে, বহুত উন্নয়ন। এয়া হয়েছে বিশ্বনাথ বাখির মনের কথা, বিশ্বনাথ সমষ্টির বা বিশ্বনাথ বিধানসভা সমষ্টির লোকসকলের মনের কথা। আমি আগুয়াই যাম, আন বহু লোক আছে, আমি তেওঁলোকৰ মতামত গ্ৰহণ কৰিম। বাইদেউ নিৰ্বাচন আহিছে, ভোট দিব নাই? দিম। এবাৰ কাৰ পাল্লাখন বেছি ভাৰী হ'ব যেন লাগিছে আপোনাৰ? ক'ব নোৱাৰো আৰু, তথাপিতো কাৰ পাল্লাখন, আপোনাৰ ব্যক্তিগত কথা সোধা নাই, এনেই সামগ্ৰিকভাৱে আপুনি যি দেখিছে কাৰ পাল্লাখন বেছি ভাৰী হ'ব যেন লাগিছে? বিজেপি হ'ব পাৰে, বিজেপি হ'ব পাৰে। প্ৰতিগৰাকী মুখত, প্ৰতিগৰাকী লোকৰ মুখত বিজেপিৰ গুণগান। বহু লোক আছে। বাইদেউ কেনেকুৱা, ভালে আছে? হয়, ভালে আছো। কোন ঘৰ আপোনাৰ? বিশ্বনাথ চাৰিআলি। বিশ্বনাথ চাৰিআলি। নিৰ্বাচন আহিছে, নিৰ্বাচনৰ বতাহজাক লাগিছে নাই গাত? লাগিছে, লাগিছে। মই বেছি কেন কম, এবাৰ বিশ্বনাথত কেনেকুৱা হব বুলি ভাবে, খেলা হবে কি না হবে? হব, ইলেকশ্যনটো হবই লাগিব। ইলেকশ্যন হবই, হয়, ইলেকশ্যন হবই, গতিকে খেলাও হব নিশ্চয়কৈ। আৰু লোক আছে, যুৱচাম আছে, অকণমান অকণমান। কোন ঘৰ? আমি তেনেকে এতিয়া কব নোৱাৰো এতিয়া কোনখন চৰকাৰৰ কথা। এতিয়া যোনখন চৰকাৰে ভাল কাম কৰি যায় সেইখন চৰকাৰ, এতিয়া কবলৈ গলে বিজেপিও বা বাকীখিনিও যিমান পাৰে চেষ্টা কৰি আছে কৰি যাবলে। যুঁজখন কাৰ কাৰ মাজত হব বুলি তুমি ভাবিছা? কবলৈ গলে আগতে বিজেপি আৰু কংগ্ৰেছৰ ভিতৰতে হয় আৰু যোনখন, এবাৰো তেনেকুৱাই হ'ব, তেনেকুৱাই হ'ব। বিজেপি আৰু কংগ্ৰেছৰ মাজতে এবাৰো যুঁজ হ'ব, আগতেও যুঁজ হয়, এবাৰো যুঁজ হ'ব। গতিকে এই যি নিৰ্বাচন, এই নিৰ্বাচনত বিজেপি আৰু কংগ্ৰেছৰ যুঁজৰ বাবে সাজু হৈ আছে এই সকল লোক। কেইগৰাকীমান নাচনী আছে, মই তেওঁলোকৰ ওচৰলৈ যাম যদি হয়, অকণমান লগ পাম। ক'ত ঘৰ? মোৰ ঘৰ গহপুৰত। ইমান ধুনীয়াকৈ বিহুৰ সাজত, কিবা বিশেষ? হয়, ভোট আহিছে নাই? ভোটৰ তালিকাত নাম আহিছে নাই? আহিছে। প্ৰথম নেতাৰ আগত আহিছে? নাই, এবাৰ প্ৰথম। এবাৰ প্ৰথম, প্ৰথম ভোট দান কৰিব এইগৰাকী যুৱতীয়ে। শোণিতপুৰ লোকসভা সমষ্টিত এইবাৰ কোনে হাঁহি মাৰিব বুলি ভাবা? যিহেতু যুৱচামৰ মন্তব্য বা যুৱচামৰ চিন্তাধাৰা বহুত গুৰুত্বপূৰ্ণ, গতিকে যুৱচামে ভৱিষ্যতটো নিজৰ বাবে যাতে সুস্থ অৱস্থা, এটা সুস্থ বাতাবৰণ কৰি তোলে, তাৰ বাবে যুৱচামে চিন্তা কৰিব লাগিব। এগৰাকী তুমি যুৱতী, কি কবা? হয়, সেইটোকে কম, যাতে ভৱিষ্যতে আমাৰ চৰকাৰখন কেনেকৈ চলাই নিব লাগে, গতিকে সেইটোকে চাওঁ কি হয়। এইবাৰ বিশ্বনাথ বিধানসভা সমষ্টিৰ ৰাইজৰ মাজত
বা শোণিতপুর লোকসভা সমষ্টির রাইজর মাজত কেনেকুৱা বতাহ দেখিছা, কার বতাহজাক বেছি দেখিছা? বিজেপিয়ে দেখিছে বর্তমান, বিজেপির বতাহজাক দেখিছা, উন্নয়ন হয়েছে নাই আগত হয়েছে? উঠি আহিছো বিরতির পাছত। বোকাখাটৰ কমাৰগাঁৱত গড়ৰ সন্ত্ৰাস, নদী পাৰ হৈ আহি এখন ট্ৰেক্টৰত খুন্দিয়ালে এটা প্ৰকাণ্ড গড়ে। চাপৰিত গড় খেদিবলৈ বন বিভাগে ব্যৱহাৰ কৰা ট্ৰেক্টৰত কৰিলে আক্ৰমণ। ৰোহিতা চাপৰিত এই ঘটনা সংঘটিত হৈছে। ট্ৰেক্টৰৰ চকা ফাটি ছিটি গৈছে। শিহৰণকাৰী দৃশ্য কেমেৰাত বন্দী হৈছে এগৰাকী বনকৰ্মী। তাত থকা বনকৰ্মীসকলে নিজকে ৰক্ষা কৰিবলৈ গছৰ ডালত উঠিলগৈ। দেখুৱাইছো আমি দৃশ্য, নদী পাৰ হৈছিল ট্ৰেক্টৰখন, কিন্তু অকস্মাতে তাত গড়টো আহে আৰু গড়টোৱে কেনেধৰণে এই ট্ৰেক্টৰখন ঠেলিছে চাওক, যাৰ ফলত ট্ৰেক্টৰখনৰ চকা ফাটি গৈছে আৰু বনকৰ্মীসকলে নিজকে ৰক্ষা কৰিবলৈ গছৰ ওপৰত উঠিব লগা এটা পৰিস্থিতিৰ উদ্ভৱ হৈছে। ট্ৰেক্টৰখনৰ পৰা এনেকৈ আক্ৰমণ কৰে যে তাত চকাটো কেনেধৰণে ফাটি গৈছে আমি দেখুৱাইছো। সৌভাগ্যক্ৰমে কাৰো একো ক্ষতি হোৱা নাই, কাৰণ তেওঁলোকে সেই স্থান ত্যাগ কৰি যিসকল বনকৰ্মী আছে তেওঁলোকো গছত উঠিলগৈ নিজকে ৰক্ষা কৰিবৰ বাবে। তাৰপিছতে গড় শান্ত হ'ল আৰু পুনৰ হাবিলৈ গুচি গ'ল। ধুবুৰী গৌৰীপুৰত শোকাবহ পথ দুৰ্ঘটনা। পুৱতি নিশাৰ দুৰ্ঘটনাত থিতাতে নিহত চাৰিগৰাকী লোক। তীব্ৰবেগী চাৰিচকীয়া বাহনে গছত খুন্দা মৰাৰ ফলত থিতাতে নিহত হ'ল চাৰিগৰাকী লোক। এগৰাকী যুৱতীৰ লগতে মৃত্যু হৈছে গাড়ীখনত থকা আন তিনিজন লোকৰ। ইতিমধ্যে উদ্ধাৰ হৈছে তিনিজন মৃতকৰ পৰিচয়। চাহিল আহমেদ আৰু সি চাহিদ খণ্ডকাৰ আৰু নূৰ আমিনক চিনাক্ত কৰিছে পৰিয়ালৰ লোকে। দুৰ্ঘটনাগ্ৰস্ত গাড়ীখনৰ চালক আছিল চাহিল আহমেদ। পৰিচয় উদ্ধাৰ হোৱা তিনিওজন লোকৰে ঘৰ ধুবুৰী, কিন্তু এতিয়াও উদ্ধাৰ হোৱা নাই মৃত যুৱতীগৰাকীৰ পৰিচয়। পানবাৰীৰ পৰা ধুবুৰী অভিমুখে আহি আছিল গাড়ীখন। ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে আৰক্ষীয়ে। মৰণোত্তৰ পৰীক্ষাৰ পাছত ধুবুৰী চিকিৎসালয়ত ৰখা হ'ব মৃত। এই ল'ৰাবিলাক মেলাৰ মতে বাইক ৰাইড কৰে, ৰাইডৰ কাৰণে এখন ছোৱালীও ৰাইডাৰ কৰে বেলাত। আজি অষ্টমী, এই তাৰ কাৰণে আনিব গৈছিল। আনাৰ সময়তে চাৰিচকা হয় চেপলৰ চেল আনাতে আপোনাৰ আলমগঞ্জৰ গৰুপুৰৰ মাজত এখন গাছত খুন্দা মাৰিছিল, মাৰি চাৰিজনী স্পট ডেড কৰিলে। এতিয়া আপোনালোকে মেডিকেল কলেজত আনিছে, এতিয়া বহুত মৰ্মান্তিক ঘটনা, খুব দুঃখজনক কথা। আৰু মানুহজন ক'ৰ হয়? এখন ডিগ্ৰডৰ হয় BSC মোৰ, আৰু দুখন ল'ৰা বিদ্যাপাৰা হয়, আৰু ছোৱালীজনী এতিয়া খবৰ পোৱা নাই আমাৰ। ছোৱালীজনৰ খবৰ মেলাত যে খবৰটো ল'ব লাগিব। এই যে ধুবুৰীত অষ্টমী মেলা লাগিছে তাতে মদ কাকুৱাৰ, হয় হয় হয়, তাৰে কাৰণে মদ কাকুৱাৰ নহয় মদ কাকুৰে বাইক ৰাইড কৰে। অসমলৈ প্ৰধানমন্ত্ৰী মোদী। প্ৰধানমন্ত্ৰীৰ আগমনৰ প্ৰাক্ষণত ৰাজ্যত এতিয়া বতৰ সলনি হৈছে। ৰাজ্যত বুধবাৰলৈকে ধুমুহা বৰষুণৰ আগজাননী দিছে। ধুমুহা বৰষুণৰ লগতে বিজুলী ঢেৰেকণিৰো সম্ভাৱনা আছে। হঠাৎ অন্ধকাৰচন্ন হৈ পৰিছে মহানগৰীৰ আকাশ। গুৱাহাটীৰ লগতে ভিন্ন প্ৰান্তত বতৰৰ একেই অৱস্থা, ঠায়ে ঠায়ে বৰদৈচিলাৰ তাণ্ডৱ। বুধবাৰলৈকে পৰিৱেশ একেই থাকিব বুলি কোৱা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰ জনোৱা অনুসৰি। আৰু আজি যিহেতু গুৱাহাটীলৈ আহিব প্ৰধানমন্ত্ৰীগৰাকী, প্ৰধানমন্ত্ৰী মোদীৰ আগমনক লৈ মহানগৰীত ইতিমধ্যে নতুন পথ নিৰ্দেশনাও জাৰি কৰা হৈছে। গতিকে প্ৰধানমন্ত্ৰীগৰাকী এক প্ৰকাৰ সেই ক্ষণত আহি উপস্থিত হৈছেহি। দুদিনীয়া ভ্ৰমণসূচী আছে আৰু কিছু সময় পিছতে আজি যিহেতু বিয়লিৰ ভাগলৈ অহাৰ কথা, গতিকে আজি আহিব। কিন্তু বতৰৰ কথাটো আমি কৈছোঁ ইতিমধ্যে যে জনসভাত অংশগ্ৰহণ কৰিবলৈকে, যদিহে বতৰে বিধি পথালি দিয়ে গতিকে কিছু সমস্যা হ'ব। কিন্তু যিয়ে নহওক, গুৱাহাটীত বিজুলী কলিতা মেধিৰ হৈ তেওঁ প্ৰচাৰ চলাব আৰু লগতে তেওঁ নলবাৰীত প্ৰচাৰ চলাব আৰু আজি নিশাটো কইনাধৰা গেষ্ট হাউচতে কটাব প্ৰধানমন্ত্ৰীগৰাকীয়ে। ইতিমধ্যে সকলোখিনি নিৰ্দেশনাৰ কথা আমি কৈছোৱেই যে 3 বজাৰ পৰা নতুন নিৰ্দেশনা আছে। প্ৰধানমন্ত্ৰীৰ যাত্ৰাৰ সময়ত সাধাৰণ লোকৰ বাবে বন্ধ থাকিব AT ৰোড, GS ৰোড, গুৱাহাটীৰ ৰাজপথত নিষিদ্ধ বাণিজ্যিক বাহনৰ চলাচল। লেহেমীয়া গতিৰ বাহন, ৰিক্সা, ঠেলা চলাচলত নিষেধাজ্ঞা। TG ৰোড, MG ৰোড, B বৰুৱা ৰোডত নিষেধাজ্ঞা। ABC পইণ্টৰ পৰা বিধানসভা ৰটাৰিলৈ হ'ব 1-way। আনটো পথেৰে পাৰ হ'ব প্ৰধানমন্ত্ৰী কনভয়। বিমানবন্দৰৰ পৰা খানাপাৰালৈ নিয়ন্ত্ৰিত কৰা হ'ব চিটি বাছৰ চলাচল। বিয়লি 3 বজাৰ পৰা নিশা 10 বজালৈকে সাল সলনি কৰা হৈছে যান বাহনৰ চলাচল। জৰুৰীকালীন সেৱাৰ ক্ষেত্ৰত প্ৰযোজ্য নহ'ব এই নিষেধাজ্ঞা। গুৱাহাটীৰ মাজেৰে প্ৰধানমন্ত্ৰী মোদীৰ যাত্ৰাৰ বাবে মহানগৰীৰ ৰাজপথৰ কাষে কাষে বন্ধা হৈছে বাঁহৰ বেৰিকেড। বেৰিকেডৰ সিপাৰৰ পৰা প্ৰধানমন্ত্ৰীগৰাকীৰ যাত্ৰাৰ সাক্ষী হ'ব পাৰিব সাধাৰণ ৰাইজ। গুৱাহাটীত বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰীগৰাকীয়ে।
আজি সন্ধিয়া 6 বজাত বর্ঝাৰ বিমানবন্দৰত অৱতৰণ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। বর্ঝাৰৰ পৰা মহানগৰীৰ মাজেৰে কইনা ধৰাৰ 1 নম্বৰ ৰাজ্যিক অতিথিশালালৈ যাব প্ৰধানমন্ত্ৰীগৰাকীয়ে। আজি নিশাটো কইনা ধৰত কটাই কাইলৈ নলবাৰীলৈ যাব প্ৰধানমন্ত্ৰী মোদী। নলবাৰী বৰকুৰাত বৰপেটা লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰীগৰাকীয়ে। ইফালে কাইলৈ নলবাৰীত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী হৈ নিৰ্বাচনী প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। কিন্তু প্ৰধানমন্ত্ৰীৰ নিৰ্বাচনী জনসভাত বিধি পথালি দিব পাৰে বতৰে। জনসভাৰ পূৰ্বে বৰষুণৰ পানীৰে ভৰি পৰিল বৰকুৰাৰ পথাৰ। পুৱাৰে পৰা অহা নেৰানেপেৰা বৰষুণৰ ফলত প্ৰধানমন্ত্ৰীৰ জনসভা অনুষ্ঠিত হ'ব লগা স্থানত এতিয়া বোকা পানী। অৱশ্যে ইয়াৰ পিছতো প্ৰায় সম্পূৰ্ণ কৰি তুলিছে প্ৰধানমন্ত্ৰীৰ জনসভাৰ প্ৰস্তুতি। ইপিনে প্ৰধানমন্ত্ৰীৰ আগমনক লৈ নলবাৰীৰ কেইবাটাও স্থানত ন' ড্ৰোন ফ্লাইং জ'ন ঘোষণা কৰিছে প্ৰশাসনে। নলবাৰীৰ বৰকুৰা হৰিপুৰ আৰু লাওদল অঞ্চলক ন' ড্ৰোন ফ্লাইং জ'ন ঘোষণা কৰা হৈছে। পৰৱৰ্তী নিৰ্দেশনা নোলোৱা পৰ্যন্ত কাৰ্যকৰী হোৱাকৈ এই ঘোষণা কৰিছে জিলা আয়ুক্তই। আৰু নলবাৰীৰ শেহতীয়া সকলো পৰিৱেশ দেখুৱাব আমাৰ সাংবাদিক কৈলাশ ডেকাই। কাইলৈ নিৰ্বাচনী প্ৰচাৰৰ উদ্দেশ্যে নলবাৰীলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, আৰু যাক লৈ এতিয়া নলবাৰীত দেখিবলৈ পোৱা গৈছে যুদ্ধংদেহী তৎপৰতা প্ৰশাসনৰ। উল্লেখ কৰিব বিচাৰিছোঁ যে যিহেতু কাইলৈ যি বৰপেটা লোকসভা সমষ্টিৰ যি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে অসমলৈ আহিব আৰু নিৰ্বাচনী প্ৰচাৰ সভাত অংশ ল'ব নলবাৰী বৰকুৰাত। আৰু উল্লেখ কৰিব বিচাৰিছোঁ যে আজি আচলতে ৰাতিপুৱাৰে পৰা আজি নলবাৰীৰ লগতে যি ইয়াৰ উপকণ্ঠ অঞ্চলসমূহত যি নেৰানেপেৰা বৰষুণ হৈছিল, আৰু তাৰ বাবে আচলতে নলবাৰীৰ যি বৰকুৰাৰ যি জনসভাৰ স্থান আছে, জনসভাৰ স্থানৰ বিভিন্ন প্ৰান্তত এই মুহূৰ্তত আচলতে পানী হোৱা দেখিবলৈ পোৱা গৈছে। অন্যহাতে যদিহে মোৰ সহযোগীয়ে প্ৰথমে পৰিৱেশটো দেখুৱাব, পৰিৱেশটো যিহেতু এই মুহূৰ্তত আচলতে যিহেতু এই যি ইয়াৰ বিশাল আচলতে পথাৰখন, এই পথাৰখনত কিছু কিছু প্ৰান্তত পানী জমা হৈছে, যাৰ বাবে ৰাতিপুৱাৰ পৰা ইয়াৰ যিসকল আচলতে উদ্যোক্তাসকলে কিন্তু বিভিন্ন ধৰণৰ আচলতে কাম কাজত বিভিন্ন ধৰণে ব্যাঘাত জন্মা পৰিলক্ষিত হৈছিল। কিন্তু শেহতীয়াভাৱে যিহেতু বতাৰ ফৰকাল হৈছে আৰু ফৰকাল হোৱাৰ লগে লগে সকলো এতিয়া যুদ্ধংদেহী তৎপৰতাৰে কাম কৰা পৰিলক্ষিত হৈছে। আৰু যিহেতু আজি অসমলৈ আচলতে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আহিব আৰু আজি যিহেতু অসমত গুৱাহাটীতে প্ৰধানমন্ত্ৰীগৰাকীয়ে যাপন কৰে, কাইলৈ ৰাতিপুৱা প্ৰায় 10 মান বজাত নলবাৰীৰ এই যি বৰকুৰাৰ জনসভাৰ স্থানত অংশগ্ৰহণ কৰিব জনসভাত। আৰু জনসভাত অংশগ্ৰহণ কৰাৰ বাবে এতিয়া নলবাৰীত দেখিবলৈ পোৱা গৈছে আচলতে প্ৰতিটো দিশত সুৰুঙা নৰখাকৈ সকলো কাম কৰা পৰিলক্ষিত হৈছিল, যদিও বতৰে কিছু ৰাতিপুৱাৰে পৰা বিধি পথালি দিয়া পৰিলক্ষিত হৈছে। অন্যহাতে উল্লেখ কৰিব বিচাৰিছোঁ যিহেতু দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আহিব, দেশৰ প্ৰধানমন্ত্ৰীগৰাকী অহাৰ প্ৰাকক্ষণত আচলতে এই যি বৃহত্তৰ অঞ্চলটোত ন' ড্ৰোন ফ্লাইং জ'ন ঘোষণা কৰা হৈছে। সমান্তৰালভাৱে বিভিন্ন ধৰণৰ ব্যৱস্থা নিৰাপত্তাৰ দিশৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। চৌদিশে আৰক্ষী অৰ্ধসামৰিক বাহিনীয়ে গিজ গিজাই থকা পৰিলক্ষিত হৈছে। আৰু কাইলৈ পুনৰ উল্লেখ কৰিছোঁ যে কাইলৈ ৰাতিপুৱা প্ৰায় 10 মান বজাত নলবাৰীত উপস্থিত হ'ব দেশৰ প্ৰধানমন্ত্ৰীগৰাকী। আৰু প্ৰধানমন্ত্ৰীগৰাকীয়ে বৰপেটা লোকসভা সমষ্টিৰ যিগৰাকী আচলতে প্ৰাৰ্থী মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব, আৰু যাক লৈ এতিয়া শাসকীয় দল বিজেপিয়ে তুংগত প্ৰস্তুতি কৰিছে। আৰু সকলো আছে যদিহে ক'বলৈ যে সকলো পীড়নৰ পৰা ইয়াত প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে, মাত্ৰ প্ৰধানমন্ত্ৰীগৰাকীক এতিয়া আদৰিবলৈ সাজু হৈ উঠিছে। আৰু উল্লেখ কৰিব বিচাৰিছোঁ যে ৰাতিপুৱাৰ পৰা কিছু যদিও নেৰানেপেৰা বৰষুণ হৈছিল, বৰষুণে কিছু পৰিমাণৰ ব্যাঘাত জন্মাইছিল, আৰু শেহতীয়া সময়ছোৱাত যিহেতু বতৰ ফৰকাল হৈছে, ফৰকাল হোৱাৰ লগে লগে সকলোৱে এই মুহূৰ্তত যুদ্ধংদেহী তৎপৰতাৰে কাম কৰা পৰিলক্ষিত হৈছে। আৰু এই মুহূৰ্তত আচলতে চৌদিশে চাবলৈ গ'লে বৰকুৰাৰ বৃহত্তৰ বৰকুৰা অঞ্চলত বৰ্তমান যুদ্ধংদেহী তৎপৰতা চলিছে। চৌদিশে নিশ্চিদ্ৰ নিৰাপত্তাৰ মাজতে এতিয়া কাইলৈ প্ৰধানমন্ত্ৰীক আদৰিবলৈ সাজু হৈছে নলবাৰীৰ বৰকুৰাৰ লগতে এই বৃহত্তৰ অঞ্চলটো।